হেল্ল' বন্ধুসকল, কি খবৰ? ভালনে তোমালোকৰ? মই আশা কৰোঁ সকলোৰে চবৰে চাগে ভালেই। আপোনালোকৰ মৰমৰ মই মুস্তাক, আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে নুব গেমাৰ হেচটেগ GFF। আপোনালোকে গম পাইছে। সৰ্বপ্ৰথমে মই ক'ব বিচাৰোঁ যে যিখিনিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে, লাইক কৰিছে, শ্বেয়াৰ কৰিছে, কমেণ্ট কৰিছে, মই সকলোলৈ ধন্যবাদ জনাইছোঁ। আৰু যিখিনিয়ে নাই কৰা, যিখিনি নতুনকৈ চেনেলটোত আহিব, তেওঁলোকেও মোৰ একাউণ্টটোত আহি লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি মেলি আপোনালোকে অল আইকন বেল ন'টিফিকেশ্যনটো ক্লিক কৰি দিব। ধন্যবাদ। আৰু মই আপোনালোকৰ ওচৰলৈ বহুত দিনৰ মূৰত আহিছোঁ, আহি বুলি মই ভিডিঅ' এটা দিম বুলি ভাবিছোঁ। ভিডিঅ'টো হৈছে আপোনাৰ নতুন ছিজন 15 ছিজন ইলাইট পাছৰ বিষয়ে আৰু ৰেংক ছিজনৰ ওপৰত। আপোনালোকে গম পাইছে চাগে, ৰেংক নতুন ছিজন আহিলে আৰু ইলাইট পাছো নতুন আহিলে। তো গতিকে আমি চাই লওঁ হওক ইলাইট পাছত আপোনাৰ কি কি আছে, কি কি নাই, কি গান স্কিন আহিছে। ঠিক আছে বন্ধুসকল, আমি চাওঁ অলপ আহক। আৰু কোনোবা যদি নতুন আপোনাৰ আছে, এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ গাইজ ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে যিমান আপোনালোকে ছাবস্ক্ৰাইব কৰিব, যিমান কমেণ্ট কৰিব, যিমান লাইক কৰিব, মই সিমানে ভিডিঅ' বনাবলৈ মটিভেশ্যন পাম। আপোনালোকে মটিভেশ্যন দিলেহে মই ভাল ভাল ভিডিঅ' আনিবলৈ পাৰিম। আৰু যিহেতু নতুন ইলাইট পাছ আহিলে, যদি মই নিজে এতিয়ালৈকে ইলাইট পাছ লোৱাই নাই, ল'ব লাগিব লাহে লাহে। ডায়মণ্ড নাই দেখিছেই, টপ আপ কৰিব লাগিব লাহে লাহে। আপোনাৰ ইলাইট পাছত দেখিছে এইখিনি কি ধুনীয়া ধুনীয়া বস্তু আহিছে। জেকেট আহিছে, উইপন ৰয়েল এটা দিছে, আপোনাৰ পেণ্টখন চাওক, পেণ্ট কিমান ধুনীয়া আহিছে পেণ্টখন। সবচে ইণ্টাৰেষ্টিং কথা আপোনাৰ জীপখনো আহিছে, জীপখন চাব পাৰে। ইয়াৰ লগত সকলো ধৰণৰ আহিছে, বাউণ্ডি টকনৰ পৰা দি গোটেই এইটো বাণ্ডেলটো চাওক, আপুনি বাণ্ডেলটো চাব পাৰে। আপুনি ড্ৰেগনৰ আহিছে বাণ্ডেলটো, ইনভিজিবল আহিছে, ভাল আহিছে, যথেষ্ট ভাল আহিছে। নতুনকৈতো এটা আহিছে আপোনাৰ গেটলিং 4 ছেকেণ্ড ক্ৰিট বুলি, এইটো বুষ্টেড বাই ৰয়েল পাৱাৰ্ছ। আপোনাৰ এইটো ৰেম্পেজ হ'ব নবা কিবা, এই নতুন কিবা মোড এটা আছে আপোনাৰ সেই গেমটো মোডত খেলে, মই খেলা নাই অৱশ্যে। আৰু চাওক সবচে ভাল বস্তু এটা আহিছে চাওক, এইটো ব্লু ৱালখনৰ চাগে স্কিন হয়, এইটো নহয় চৰি গাইজ, ব্লু ৱাল নহয়, গ্ৰেনেডৰ চাব। গ্ৰেনেডটো এনেকুৱা লাগিছে হাতত ল'লে একদম জোখত হ'ব চাগে। বাকী এইখিনি চাওক, এইটো বেক স্কিন হয় চাগে, ডেড বক্স স্কিন হয়নি এইটো, অঁ ডেড বক্স স্কিন হয় চাওক। এইটো আপুনি কিমান ধুনীয়া আহিছে, এইটো চব চাইনিজ মডেল টাইপত আহিছে। ইয়াৰ লগত আপুনি 10টা আপোনাৰ কিউবো হ'ব, ফ্ৰেগমেণ্ট কিউব, বহুত এনেকুৱা বস্তু আছে। এইটো আপোনাৰ কি আমাৰ নিজে ধৰিব পৰা নাই, বেগেই হৈছেগৈ এইটো, অঁ যথেষ্ট ভাল লাগিছে এইটো নতুন হৈছে। এইটো আপুনি বাউণ্ডেৰী গোটেই বাণ্ডলটো চাওক, এইটো চাইনিজ মডত আহিছে গোটেইটো, চাব পাৰে যথেষ্ট ভাল। আপোনাৰ এই গোটেই বাণ্ডলটো কিনিবলৈ আপোনাক লাগিব 1000টা ডায়মণ্ড। 1000টা ডায়মণ্ড নালাগে, ইলাইট পাছটো মানে 499টা লাগে, আৰু আপোনাৰ গোটেই টোটেল বাণ্ডেলটো মানে 1000 ডায়মণ্ডছ লাগিব। আপোনাৰ টোটেল ভেলিউ হৈছে আপোনাৰ 1000 ডায়মণ্ডছ, গোটেই আনলক কৰিবলৈ ইলাইট চেলেঞ্জ কিনি আৰু বেজেছ, বেছিকৈ বেজ কিনিবলৈ। আৰু আপোনালোকৰ ডেইলি গ'ল্ড লিমিট ইনক্ৰিজ হ'ব 100ৰ ওপৰত। আৰু আপোনাৰ যদি ইলাইট পাছটো লৈ লয়, এতিয়া আপোনালোকৰ নিক নেম যিটো আছে, সেইটো আপোনাৰ গ্লৰিয়াছ ৰেডত আপোনাৰ দেখুৱাব। আপোনাৰ গোটেই ইলাইট বাণ্ডেলটো আপোনাৰ 1749ত দেখুৱাইছে, মোৰ ইয়াত দেখুৱাইছে 1749টা ডায়মণ্ড, মানে মোৰ 40% ডিছকাউণ্ট দিছে, তো 990টা হৈছে। ইলাইট বাণ্ডেলটো মোৰ কাৰণে 1000 বাণ্ডেল, মানে 1000টা ডায়মণ্ড ল'লে মই পাৰিম চাগে ল'বলৈ, তো লাহে লাহে লৈ ল'ব লাগিব দেখিছে। আৰু গাইজ, নতুন ৰেংক ছিজন আহিছে, গতিকে খুব ভালকৈ খেলিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে যিমানে ভালকৈ খেলিবলৈ মোক মটিভেশ্যন দিব, সিমানেই মই ভাল ভাল গেম প্লে আনিবলৈ চেষ্টা কৰিম। আৰু ইয়াত কেইটামান বস্তু দেখুৱাইছে আপোনাৰ, নতুনকৈ আপোনাৰ বস্তু এটা আহিছে আপোনালোকক মই দেখুৱাইছোঁ, যিটো আপোনাৰ শ্বৰ্ট গান, ডাবল নলি শ্বৰ্ট গান আছিলে আপোনাৰ M8N চাগে, এইটো যিটো আছিলে, এইটো কাৰণে আপুনি ৰোল এটা ৰোলত 20টাকে আছে স্পিন কৰিব লাগিব। আপুনি 5টা ৰোল কৰিলে 90টা ডায়মণ্ড। আপুনি এইটো যিটো বক্সটো দেখিছে, আপুনি যিটো বক্স দেখিছে, আপুনি ইয়াত আপোনাৰ ডাইচ গেমৰ থ্ৰুদি হ'ব, তাত আপোনাৰ 5টা যদি আপুনি ইয়াত ক্লিক কৰি আপুনি গোটাব পাৰে, তেতিয়া আপুনি এই ট্ৰপিকেল পেৰত আপোনাৰ M8 যিটো শ্বৰ্ট গান আছে ডাবল নলি, সেইটো পাব। গতিকে গাইজ, আপোনালোকে দেৰি নকৰিব, যিমান পাৰে ইলাইট পাছৰ আপোনাৰ বাণ্ডেলটো লৈ ল'ব। আৰু গাইজ, এতিয়াও আপোনালোকক কওঁ, যিখিনি মানুহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, যিখিনি আপোনাৰ মোৰ ভালপোৱা ব্যক্তি আছে ছাবস্ক্ৰাইব কৰা নাই, সেইখিনিয়ে মোক
এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই যদি আপোনালোকে অতি সোনকালে সাবস্ক্রাইব কৰিব লাইক কৰিব শেয়ার কৰিব আৰু আপোনালোকে যিমান ভাল চাই মোক কৰিব চেষ্টা কৰিব সিমানে মই ভাল ভিডিও আনিবলৈ চেষ্টা কৰিম আৰু মই এবাৰ ৰোড টু গ্ৰ্যান্ড মাষ্টাৰ বা হিৰোইকলৈ যাবলৈ চেষ্টা কৰিম কেইদিনত যাব পাৰোঁ ঠিক নাই কিন্তু যাবলৈ চেষ্টা কৰিম হয়তো যাবও নোৱাৰিব পাৰোঁ কিন্তু আপোনালোকে যদি মোক আগ্ৰহ দেখুৱায় তেতিয়া মই যাবলৈ মই পূৰা চেষ্টা কৰিম আৰু কোনোবা যদি নতুন চেনেলত আহিছে আহি পিনি লাইক কৰা নাই এতিয়াও শ্বেয়াৰ কৰা নাই ছাবস্ক্ৰাইব কৰা নাই প্লিজ গাইজ কৈছোঁ বন্ধুসকল ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ আৰু এনেকৈ আপোনালোকলৈ নতুন ভিডিঅ' আনিবলৈ মই চেষ্টা কৰিম আশা কৰোঁ মই কাইলৈ পৰা আপোনালোকক ভাল ভাল ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম ধন্যবাদ।